পোহৰ উৎসৱ দীপাৱলীৰ মাজত মাথো কেইটামান দিন, এতিয়া ব্যস্ততাৰ অন্ত নাই মৃৎশিল্পীসকলৰ। আৰু বৰ্তমান মই উপস্থিত আছোঁ মৰঙী মৌজাৰ ধলাগুৰি অঞ্চলত, আৰু ধলাগুৰি অঞ্চলৰ এটা পৰিয়াল দিনে নিশাই ব্যস্ত হৈ পৰিছে বিভিন্ন ধৰণৰ মাটি সামগ্ৰী বনোৱা, সেয়া মাটি চাকিয়ে হওক ধূপদানিয়ে হওক, তেওঁলোকে দিনে নিশাই ব্যস্ত হৈছে। মোৰ কেমেৰা সতীৰ্থক প্ৰথমে সেই পৰিৱেশ দেখুৱাবলৈ ক'ম। আপোনাৰ মোৰ ঘৰৰ পদূলি পোহৰাবলৈ তেওঁলোকে এনেদৰেই দিনে নিশাই এতিয়া ব্যস্ত হৈ পৰিছে। বিভিন্ন ধৰণৰ মাটি চাকি নিৰ্মাণত তেওঁলোক ব্যস্ত হৈ পৰা দেখিবলৈ পোৱা গৈছে। যিহেতু পৰম্পৰাগতভাৱে এইসমূহ পৰিয়ালে আচলতে এনেদৰে মাটি চাকি হওক বা ধূপদানি হওক পৰম্পৰাগতভাৱে তেওঁলোকে নিৰ্মাণ কৰি আহিছে, আৰু এইটোৱে এটা সময় যিটো সময়ত তেওঁলোকে দুপইচা উপাৰ্জন কৰাৰ এটা সময়। এইটো সময়তে তেওঁলোকে নিজৰ বাবে নিজৰ পৰিয়ালটো পোহপাল ভৰণ পোষণ দিবৰ বাবে তেওঁলোকে এনেদৰে মাটি চাকিয়ে হওক বা বিভিন্ন ধৰণৰ মাটিৰ সামগ্ৰী, সেয়া ধূপদানিয়ে হওক, তেওঁলোকে নিৰ্মাণ কৰি আহিছে। মই পোনে পোনে কথা পাতিব বিচাৰিম। মোৰ লগত বৰ্তমান এই মৃৎশিল্পীজন উপস্থিত আছে, মই পোনে পোনে তেওঁৰ পৰাই জানিব বিচাৰিম। দাদা, পৰম্পৰাগতভাৱে আপোনালোকে নিৰ্মাণ কৰি আহিছে নেকি? হয়, আমি পৰম্পৰাগতে নিৰ্মাণ কৰি চলি আছোঁ, মানে কামটো চলাই আছোঁ। কি কি বনায় আপোনালোকে? আমি চাকি বনাওঁ, মাটি 2 লিটাৰ 4 লিটাৰ 5 লিটাৰ টেকেলিও বনাওঁ, চব বনাওঁ। মানে আমি 3মুখীয়া 4মুখীয়া 5মুখীয়া 1 লিটাৰ যেনেকে মানুহ আপুনি ক'ব যে মোক 5 লিটাৰ লাগে, 5 লিটাৰো বনাই দিব পাৰোঁ। মানে এবাৰ মাটি চাকি কিমান বনাইছে? মই এইটো এবাৰ মানে বতৰ বেয়া 15,000 বনাইছো। মানে কেনেকুৱা মানুহৰ চাহিদা, কেনেকুৱা মানুহে বিচাৰে নে মাটি চাকি বা এতিয়া পূজা চিজন মানুহ বিচাৰে? আমি তেনেকে বজাৰো কৰো, মানে বজাৰতো এইটো লাগে, মানে এতিয়া চিজন। যিহেতু এতিয়া দেখা পোৱা যায় আচলতে আধুনিকতাৰ জাক জমকতাত আচলতে এই মাটি চাকি নোহোৱাই হৈছে প্ৰায়, তথাপিতো কেনেকুৱা আদৰ আহে নে মানুহ? মানে আগতকে মানে অলপ মানে কমি গৈছে, যেনেকিবা আপুনি জ্বলাব লাগে 50টা জ্বলাইছে, যেনিবা 20টা, সেই তেনেকে হৈ আছে বাৰু। আপোনালোকে পৰিয়ালৰ সকলো এই কামত ব্যস্ত নেকি? হয়, আমি সকলোৱে এই কামে কৰি মানে চলি আছো, আমি চবেই কৰোঁ। মানে কামটো খালি জনা হ'ল ৰ'দত ওলোৱা মোৱা, সেইটো মানে আমাৰ ল'ৰা ছোৱালী, মোৰ ল'ৰা ছোৱালী যেনিবা পঢ়া সময়ত স্কুলৰ পৰা আহি সেইবোৰ কামটো কৰে, মানে সহায় কৰে কৰি। মানে কিমানমান টকা বছৰটো উপাৰ্জন কৰিব পাৰে এই কামত? এতিয়া কাম লৈ আছে, এতিয়া আমাৰ বতৰ বেয়া, যেনিবা মই 15,000 এতিয়া যেনিবা চাকি বনালোঁ, 7,000 টকা খৰি ইন্ধন জ্বলালোঁ, যেনিবা সেই হিচাপত আমি আৰু বৰ এটা বেছি নাপাওঁ আৰু, ঘৰটো চলি থকা হয় আৰু, পৰিয়ালটো ভৰণ পোষণ দিব পৰা হয় আৰু। হয়, নিশ্চয়কৈ পৰম্পৰাগতভাৱে তেওঁলোকে যিহেতু এই যি কৰ্ম, এই কৰ্ম কৰি আহিছে। আৰু এটা কথা ক'ব লাগিব, আধুনিকতাৰ জাক জমকতাত যদিও এই মাটি চাকিয়ে হওক বা মাটিৰ সামগ্ৰীৰ যদিও চাহিদা কমিছে, তথাপিতো কিন্তু পৰম্পৰাগতভাৱে এইসকল আচলতে শিল্পীয়ে কিন্তু নিজৰ যি কাম সেই কাম কৰি আহিছে। আৰু যিহেতু দীপাৱলীলৈ এতিয়া মাজত মাথো কেইটামান দিন, আৰু এতিয়া দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ সমান্তৰালভাৱে নুমলীগড়তো দেখা পোৱা গৈছে মৃৎশিল্পীসকল দিনে নিশাই ব্যস্ত হৈ পৰিছে মাটি চাকি নিৰ্মাণত, ধূপদানি নিৰ্মাণত তেওঁলোকে এনেদৰে ব্যস্ত হৈ থকা দেখিবলৈ পোৱা গৈছে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।